ভারতবর্ষত পোন প্রথমবারৰ বাবে প্রধানমন্ত্রী নরেন্দ্র মোদীৰ প্রতিচ্ছবি পাট কাপড়ত। উত্তর পূর্বাঞ্চলৰ নাগালেণ্ডৰ শিপিনীয়ে প্রস্তুত করলে এই বিশেষ বস্ত্র। উচ্চ প্রযুক্তিবিদ্যার বিশেষ পদ্ধতিরে জীবন্ত করা হল প্রধানমন্ত্রী। সবিশেষ নাগালেণ্ডৰ এই বিশেষ প্রতিবেদনত। Hello everyone, this is Rhea heartily and cordially welcomes to all of our viewers. Today we are going to talk with an role model of women empowerment who is doing some extraordinary works in silk production, basically in the mulberry sector. আমি উপস্থিত আছো রাজ্য নাগালেণ্ড জিলা মুকক্সাংৰ নিউ চংটিয়ার সমৃদ্ধি ফার্মত, যত এতিয়া উন্নত প্রযুক্তিরে বয়ন শিল্পক এক নতুনৰ ধারালৈ আগবঢ়াই নিয়া হৈছে। গ্রাম্য অর্থনীতির অন্যতম বাহক কুটির শিল্প, হস্ততাঁত বস্ত্রশিল্পক উন্নত প্রযুক্তিবিদ্যার নতুনের সৃষ্টি করলে এগারী নগা মহিলায়। জাকার্টা নামের স্বয়ংক্রিয় যন্ত্র প্রয়োগেরে উচ্চ প্রযুক্তির দ্বারা প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রতিচ্ছবি বই উলিয়া হল এইদরে। For this first time in India, our Honorable Prime Minister's picture, picturized or computerized in the, by using the high technology which is called Jakarta, right? Automatic Jakarta. Automatic Jakarta. How is it possible? How is it done? Okay, we have jointly developed a unique law which approved by Government of India. On this same law, we are using computerized jacquard which capable of making a neat design. अनंत जी, आपने देखा कि इंडिया में पहले बार ऐसा हुआ है कि प्राइम मिनिस्टर जी का फोटो सिल्क में कंप्यूटराइज हुआ है ना, और वो जो नयापन है आपके काम में, कैसे आपने किया? ये फोटो है ना, हम लोग का चेहरा भी बन सकता है, जो बनाएगा वो फोटो बेंगलोर में भेजेगा, हम लोग का प्रोग्रामर हुआ भी है कंप्यूटराइज का, तो वो बना के हम लोग को पिपरा देगा और कमान करेगा, चकट से वो डिज़ाइन निकल जाएगा। इतना सिंपल हुआ है ना, टेक्नोलॉजी कितना कहाँ से कहाँ तक गया है और सब काम इतना फास्ट हो रहा है, कितने टाइम लगते हैं ऐसे करने में? एक चीरा बनाने में एक दिन लगेगा। एक दिन में होते हैं? से हो जाएगा। वाओ। নাগালেণ্ড ৰাজ্যৰ মুকক্সং জিলাৰ নিউ চুংটিয়া গাঁৱৰ শিক্ষিত তথা বহুমুখী কৰ্মৰ আদৰ্শ শিপিনী ডক্টৰ এলেমলা নামৰ এগৰাকীয়ে এতিয়া দেখুৱাইছে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাত কিদৰে কুটিৰ শিল্পসমূহত তথা বয়ন শিল্পসমূহত বিকাশ ঘটাব পাৰি। বাংগালোৰৰ অভিজ্ঞতা নিজস্ব কৰ্মশৈলীত উত্তৰণ ঘটাই উত্তর পূর্বাঞ্চলের শিপিনীর কর্মই এতিয়া শ্রমপ্রদ সৃষ্টি করেছে সর্বত্রে। এয়া যেন নারী সবলীকরণের এক চূড়ান্ত সফলতা। We know that you are the great role model of the thousands of women empowerment, right? So I want to know from you that when did you start this mulberry sector for the first time? NGO name is Samruddhi, led by Dr. Vinu Gopal, and I'm looking after the whole Northeast. And we have about 400 direct employees working with us now, and then we have about 2,000 members indirectly with us. Now how many women are involving in this mulberry sector? About 480 members. We have seen that you are doing a great project on the mulberry sector, and you are using also a high technology. So what is the importance, economic importance in your cottage industry? Mainly it is an employment generating project. From economic point of view, this project can reduce 5% of emissions imports, thereby saving a large amount in foreign exchange.
ভাৰতবৰ্ষত হস্ততাঁত বস্ত্ৰশিল্পৰ এনে উন্নত ন প্ৰযুক্তিৰে শিপিনীসকলক এক নতুনৰ গতি দিয়াই নহয় অৰ্থনৈতিক ক্ষেত্ৰলৈও অনাগত সময়ছোৱাত বহুতো আহাৰ বতৰা কঢ়িয়াই আনিছে। সমৃদ্ধি বেচৰকাৰী প্ৰতিষ্ঠানৰ উদ্যোগত মুকক্চাঙৰ নিউ চুংটিয়াত গঢ় লৈ উঠা বৃহৎ মূলধন প্ৰয়োগৰ পাট পলুপালন আৰু পাট কাপোৰ বয়ন শিল্পটি এতিয়া নাৰী সবলীকৰণৰ উৎকৃষ্ট নিদৰ্শন। हम चाहेंगे कि आपको देखकर और भी लेडी यहाँ आएंगे, काम करेंगे और इंडिया का जो इकोनॉमिक सिस्टम है वो बहुत सारा ग्रोथ करेंगे और हम ये हमारा विश्वास है। लास्ट क्या बोलना चाहेंगे हमारे चैनल में? हम लीजिए इस लोगों को बोलता है ट्रेनिंग 3 मंथ्स आ जाओ स्टेवन देगा वो ट्रेनिंग देगी सारा ट्रेनिंग का एवेन्यू है या भी रेलिंग कर सकता है ट्विस्टिंग वीविंग एंड सो ऑन सो टू सो आर कमिंग फॉर ट्रेनिंग आफ्टर 3 मंथ्स दे विल बी एम्प्लॉयड हियर वी आर गिविंग एम्प्लॉयमेंट अपॉर्चुनिटी। आपका जो कंसेप्ट है आपका जो काम है वो हम चाहेंगे कि टाइम अपकमिंग टाइम में वो बहुत अच्छा काम करेंगे। वी ऑल प्राउड ऑफ यू और हम चाहेंगे कि एलएमएच को देख कर और भी लोग आएंगे और काम पर ध्यान देंगे। অসমবাসী আপনাদেরকে দেখিলে যে নাগালেন্ডৰ এগৰাকী মহিলাই কিদৰে আত্মনিৰ্ভৰশীল হ'বৰ বাবে ন প্ৰযুক্তিৰে আগবাঢ়ি গৈ এটা বিশাল অৰ্থনৈতিক ক্ষেত্ৰলৈ আগবাঢ়িছে। গতিকে এতিয়া আপোনাৰ সময়, আপোনালোকেও এখেতক অনুকৰণ কৰি আমাৰ অসমখনক আমাৰ অসমীয়া শিপিনীসকল আগবাঢ়িব পাৰে আৰু হস্ততাঁত বয়ন শিল্পটোক নতুনৰ মাত্ৰালৈ আগবঢ়াই নিব পাৰে। ধন্যবাদ। 2,000+ নিবনুৱাক মালবাৰী ছেক্টৰত তথা পাট পলু পালন আৰু পাট কাপোৰ বয়ন শিল্পত কৰ্মসংস্থাপন দিয়া ডক্টৰ এলেমলাৰ দৰে শিক্ষিত অভিজ্ঞতা সম্পন্ন শিপিনী সাম্প্ৰতিক সময়ত আমাক প্ৰয়োজন। কোভিডৰ পাছত জুৰুলা হোৱা অৰ্থনৈতিক ব্যৱস্থাটোত এনে ইতিবাচক কৰ্মসংস্থাপনে গ্ৰাম্য অৰ্থনীতিৰ বাহক কুটিৰ শিল্পক টনকিয়াল কৰিব। উত্তৰ পূৰ্বাঞ্চলৰ শিপিনীৰ মনোগ্ৰাহী এই বিশেষ বয়ন পদ্ধতি ইতিমধ্যেই বিয়পি পৰিছে সকলোতে। নাগালেণ্ডৰ আৰ্হিত আমাৰ অসম চৰকাৰৰ সহযোগিতাত যদি অসমীয়া শিপিনীসকলেও হস্ততাঁত বস্ত্ৰশিল্পক উন্নত প্ৰযুক্তিবিদ্যাৰে নতুনৰ মাত্ৰা দিয়ে তেন্তে শকত ধনৰ উপাৰ্জন হোৱাটো নিশ্চিত। বৈজ্ঞানিক পদ্ধতিৰে সহজ হৈ পৰা বয়ন শিল্পই ভাৰতীয় অৰ্থনীতিত এক অপৰিসীম অৱদান আগবঢ়াইছে। প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রতিচ্ছবি পাট কাপড় বই উলিওয়া ন উন্মেষণের চিন্তায় এতিয়া চৌদিশে চর্চা লাভ করেছে। প্রতিফলিত হয়েছে উত্তর পূর্বাঞ্চলের শিপিনীর সুনৈপুণতার স্বাক্ষর। আপনি চাই আছে আসাম ফ্ল্যাশ ডিসকভার ডিভাইন।